হ্যালো রাইজ, কেনে আছে? আপনি জানেনে 15 আগস্ট আর 26 জানুয়ারি এই দুইটা দিনতে ভারতের জাতীয় পতাকাখন উড়ুয়ার পদ্ধতি বেলেগ বেলেগ। এই খুবই জানিবলগিয়া আর দরকারি ফ্যাক্ট যে 15 আগস্ট আর 26 জানুয়ারি পতাকা উড়ুয়ার সিস্টেমট বেলেগ। তাহলে আজি আমি এই ফ্যাক্টর বিষয়ে আলোচনা করি। তেনে বলক আমি আগবাড় ফ্যাক্টর দুনিয়ালে। 15 আগস্টত আমি যে জাতীয় পতাকা উত্তোলন করো তাক সরকারি ভাষাত হস্টিং বলে কয়া হয়, আনহাতে 26 জানুয়ারিত আনফার্ল বলে কয়। মনত রাখিব, এই আনফার্ল আর হস্টিং এই দুইটা শব্দই বেলেগ বেলেগ অর্থ বুঝায়। হস্টিং মানে তোলা কার্য বা উত্তোলন করা কার্যক বুঝা হয়। এই যে আমি পতাকা এখন রশি এডালত লগাই তলরপা উপরে লই যাও তাকে হস্টিং বলে। এইটো মই আমার জাতীয় পতাকাখনের ক্ষেত্রে কথাটো কৈছো। আনহাতে আনফার্ল মানে অভিধানিক অর্থত ইয়ার ভার্বটুক আনফোল্ড বলে কয়া হয়, মানে সহজ ভাষাত কবলৈ গলে ভাজ খোলা বা জাপ খোলা এইবোৰকে বুজোৱা হয়। আৰু অলপ সিম্পলিফাই কৰিবলৈ গলে আমি কব পাৰো যে এই যে আমাৰ জাতীয় পতাকাখন ভাজ কৰি বা জাপ কৰি ৰছী এডালেৰে দণ্ডডালত বান্ধি ৰখা হয়, সেই ভাজটো বা সেই জাপটো খোলা কাৰ্য বা খুলি উৰুৱা কাৰ্যকে আমি আনফোল্ড বুলি কওঁ। মই ভাবোঁ এইখিনিতে আমাৰ আনফোল্ড আৰু হষ্টিঙৰ কনচেপ্টটো ক্লিয়াৰ হৈ গ'ল। এতিয়া আহোঁ আমি 15 আগষ্টৰ দিনাখন কিয় আমি পতাকাখন হষ্টিং কৰোঁ আৰু 26 জানুৱাৰীৰ দিনাখন কিয় আমি আনফোল্ড কৰোঁ সেই বিষয়ে জানিম। ইয়াৰ কাৰণ একদম চিম্পল ভাষাত ক'বলৈ গ'লে, আমি আগতে পৰাধীন আছিলোঁ, ইংৰাজে আমাক শাসন কৰিছিল, মানে আমি ইংৰাজৰ তলত আছিলোঁ। তাৰপিছত 1947 চনৰ 15 আগষ্টত ভাৰত স্বাধীন হ'ল, মানে আমি তেতিয়া ইংৰাজৰ গোলাম বা ইংৰাজৰ তলত থকা নাই আৰু। তেনেহ'লে আমাৰ জাতীয় পতাকাখন কিয় তলত ৰাখিম? নাৰাখোঁ, আমি উত্তোলন কৰিলোঁ তলৰ পৰা ওপৰলৈ। হয়, 15 আগষ্টৰ দিনটোতে ইংৰাজৰ দাসত্বৰ পৰা মুক্ত হৈ আমি স্বাধীন হৈছিলোঁ। সেই 15 আগষ্টৰ দিনাখন আমি আমাৰ জাতীয় পতাকাখন তলৰ পৰা ওপৰলৈ উঠাওঁ, অৰ্থাৎ উত্তোলন কৰোঁ। এতিয়া আহিছোঁ 26 জানুৱাৰীলৈ। হয়, 26 জানুৱাৰীত আমি দেখিবলৈ পাওঁ পতাকা উৰুৱা যিডাল দণ্ড, তাত ৰছী এডালেৰে পতাকাখন জাপ কৰি দণ্ডডালৰ একদম ওপৰত বান্ধি ৰখা হয়। ৰছীডাল টান মাৰি দিলেই সেই পতাকাখন উৰিবলৈ ধৰে। মনত ৰাখিব, 26 জানুৱাৰীত আমাৰ জাতীয় পতাকাখন তলৰ পৰা ওপৰলৈ নুঠে, অৰ্থাৎ উত্তোলন নহয়, ডাইৰেক্ট দণ্ডডালৰ ওপৰতে বান্ধি ৰখা হয়। কাৰণ 26 জানুৱাৰীৰ দিনাখন ভাৰতে স্বাধীনতা পোৱা নাছিল, সেইদিনা ভাৰতৰ সংবিধানখনহে কাৰ্যকৰী কৰা হৈছিল। হয়, 1950 চনৰ 26 জানুৱাৰী তাৰিখে ভাৰতৰ সংবিধানখন কাৰ্যকৰী হৈছিল। আৰু ইয়াতেই ফেক্টটো লুকাই আছে। চাওক, 1947 চনৰ 15 আগষ্টত ভাৰত স্বাধীন হৈছিল আৰু তাৰপিছত 1950 চনৰ 26 জানুৱাৰীত ভাৰতৰ সংবিধানখন কাৰ্যকৰী হৈছিল। মানে সহজ ভাষাত ক'বলৈ গ'লে 1947 চনৰ 15 আগষ্টৰ নিচিনাকৈ আমি ইংৰাজৰ তলত থকা নাই বা নতুনকৈ স্বাধীন হোৱা নাই। গতিকে 26 জানুৱাৰীত আমি তলৰ পৰা ওপৰলৈ পতাকা উত্তোলন কৰাৰো প্ৰয়োজন নাই, চিধা ওপৰতে উৰাই দিব পাৰোঁ। ইয়াৰ অৰ্থ এয়ে যে ভাৰতবৰ্ষ এখন সাৰ্বভৌম ৰাষ্ট্ৰ। পতাকাৰ মুক্তিয়ে দেশৰ মুক্ততাক বুজায়। আমাৰ পতাকা সদায় দণ্ডৰ ওপৰতেই সগৰ্বে উৰি থাকিব। জয় হিন্দ, বন্দে মাতৰম।